এইখন চিনেমা বহুত আশা আৰু উৎসাহেৰে বনাইছোঁ আৰু এটাই মনত ইচ্ছা আছে যে আমাৰ সদায় যেতিয়া অসমীয়া চিনেমা ৰিলিজ দিয়ে বুলি কয় আমি সদায় হিন্দী চিনেমাবিলাক চাব লাগে যাতে আমাৰ অসমীয়া চিনেমা মানুহখিনি কোনো মানে সোনকালে গুচি নাযায় হলৰ পৰা চ' এইখন চিনেমা এনেকৈ মানদণ্ডত বনাইছোঁ যে আমি বলিউডৰ লগত আমি এটা কম্পিটিশ্যন দিবৰ কাৰণে আমি এটা চেষ্টা কৰিছোঁ আৰু আশা কৰিছোঁ যে ইমানখিনিৰ কাৰণে আমি যি যি আমাৰ এই গোটেই চিনেমাখনত ইনভলভ আছে যেনেকৈ শ্বেতা বেংকট তেখেতে বলিউডৰ বহুত ব্লকবাষ্টাৰ্ছ বনাইছে কোৰিঅ'গ্ৰাফাৰ তেখেতে ৰজনীকান্তৰ লগতো কৰিছে চ' আমি যিখিনি টেকনিকেলি কেমেৰা চেমেৰাখিনি ইউজ কৰিছোঁ সেইটো ওৱান অৱ দ্য বেষ্ট হেৰি চ' আশা কৰিছোঁ যে এই চিনেমাখন মানুহে যেতিয়া চায় যেতিয়া আৰু যিহেতু নাইনটিন এইটি থ্ৰীৰ অলৰেডি এইখন এখন হিষ্ট্ৰি ক্ৰিয়েট কৰা মুভি চ' ভাবিছোঁ যে এইটো ছেকেণ্ড প্ৰাইভ ষ্টৰ পৰা যাতে মেগা ব্লকবাষ্টৰ এখন কোনোৱে কেতিয়াও মানে তাতকৈ পাৰ হ'ব নোৱাৰাকৈ এটা প্ৰচেষ্টাত আমি আৰম্ভণি কৰিছোঁ